জংঘলৰ মাজৰ পৰা এটা নৰসাদকে কথাৰে প্ৰতিশোধ লৈ আছে জুবিন গাৰ্গৰ ওপৰত শুভ দুপৰীয়া বন্ধু বান্ধৱীসকল আটাইকে স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ আজি এটা মই নিউজ পালোঁ আৰু সেই নিউজটোৰ ওপৰতে মোৰ আজি ভিডিঅ'টো বন্ধু বান্ধৱীসকল আপোনালোকে সকলোৱে গম পাই হাবিত থাকি বৰ্বৰ কথা কোৱা পৰেশ বৰুৱা ডাঙৰীয়াই নানানটা সাংবাদিকৰ লগত নানানটা কথা পাতিছে আৰু প্ৰত্যেকটো কথাতে প্ৰত্যেকটো যেতিয়া সাক্ষাৎকাৰ দিছে পুনৰ বাৰ্তালাপ কৰিছে তেতিয়াই কিন্তু তেওঁ যিকোনো প্ৰকাৰে জুবিন গাৰ্গৰ ওপৰতহে দুখটো জাপিছে আমি সকলোৱে জানো জুবিন গাৰ্গে মদ খাই আমি সকলোৱে জানো কিন্তু তেওঁ এজন জংঘলত থকা মানুহ মৰাৰ পিছতো যে মানুহৰ বদনাম গাব নাপায় তেওঁ সেইটো কথা কি গম গম নাপায় নাই নেকি গম নাপায় নেকি আচলতে তেওঁ গম পাব কেনেকৈ সৰু বাচ্ছাবিলাকৰ যেতিয়া তেজ খাইছিলে তেওঁ তেতিয়া জানো তেওঁ এইবিলাক মাথাত কিবা ভাল বস্তু আছিলে আৰু সেই তেজ খোৱাৰ মাথাত এইবিলাক ভাল কথা চিন্তা আহিব পাৰে জানো গতিকে কি কাৰণে জুবিন গাৰ্গৰ ওপৰত প্ৰতিশোধ লৈছিলে আপোনালোকৰ ওচৰত মই এতিয়া কওঁ শুনক এটা সময়ত জুবিন গাৰ্গৰ ওপৰত তেওঁ জুবিন গাৰ্গলৈ তেওঁক ফোন কৰিছিল আৰু লগত কিছু লোক আছিল তেতিয়া কি হৈছিলে জুবিন গাৰ্গে ফোনটো ৰিচিভ নকৰি তেওঁ কাষত থকা এজনক ফোনটো ৰিচিভ কৰিবলৈ দিলে আৰু তাৰপিছত সেইজনে কৈ দিলে কি জুবিন গাৰ্গ শুই আছে আৰু জুবিন গাৰ্গ যেতিয়া শুই আছে বুলি ক'লে কৈছে মই পৰেশ বৰুৱাই কৈছোঁ জুবিনক ফোনটো দিয়া তাৰপিছত জুবিন গাৰ্গৰ লগত কিবা কিবি কথা পাতিলে কিন্তু জুবিন গাৰ্গে কৈছে যে মই এইবিলাক কথা একো নাজানো আপুনি ইমানখিনি শিশু হত্যা কৰিবলৈ আপোনাক কোনে অধিকাৰ দিলে সেয়ে লৈ পেলাই জুবিন গাৰ্গ আৰু পৰেশ বৰুৱাৰ মাজত তামাম এখন যুদ্ধ হৈছিল যুদ্ধ মানে কথাৰে যুদ্ধ আৰু সেয়েহে প্ৰতিশোধ লৈ আছে মৰাৰ পিছতো এতিয়া পৰেশ বৰুৱা আৰু সেই পৰেশ বৰুৱাক কৈছোঁ জুবিন গাৰ্গে কি মিছা কথাটো কৈছিলে উঠি অহা কণ কণ ল'ৰা ছোৱালী মাক বাপেকসকলৰ বুকু উদং কৰি পেলাই এতিয়া আপুনি ধোৱা মানে কিবা এটা কয় নহয় নিজকে চাফাই দিবলৈ গ'লে হ'ব নেকি আপুনি এতিয়া যিকোনো প্ৰকাৰে মুখ্যমন্ত্ৰীক ছাপৰ্ট কৰি আছে বা চৰকাৰক চাপৰ্ট কৰি আছে কিন্তু জুবিন গাৰ্গৰ হৈ পেলাই আপুনি যিখিনি কথা কৈছে আপুনিতো কোৱা নাই যে জুবিন গাৰ্গক কোনে তালৈ লৈ গৈছিলে কোনে মদ খাবলৈ দিছিলে সেইখিনিতো আপুনি কোৱা নাই বা তেওঁলোকে শাস্তি পাব লাগে সেইখিনিতো কোৱা নাই অকল আপুনি এতিয়া কৈ আছে কি গৰিমা গাৰ্গৰ ওপৰত দোষ দি আছে আছে গৰিমা গাৰ্গৰ ওপৰত দোষ আছে নাই বুলি নকওঁ কিন্তু আপুনি ক'লেনে আপোনাৰ মুখৰ তোলালনে যে এইকেইটা মানুহক শাস্তি দিব লাগে এতিয়া আপুনি কি কৰিছে চাফাই দি আছে গম পায় সকলো জনতাই গম পায় আগতে আলফাসকললৈ আমাৰ জনসাধাৰণৰ যিটো মানে হেৰি আছিলে শ্ৰদ্ধা আছিলে সেই শ্ৰদ্ধাটো কিন্তু এতিয়া সমূলি নাই আৰু বিশেষতে উঠি অহা যুমে যুৱচামেটো এতিয়া দেখিবই নোৱাৰে আৰু কি কৰিছে বহুত ল'ৰা ছোৱালীয়ে নাজানি নুশুনি পেলাই এতিয়া সেইবিলাকত ভৰি দিয়াৰ পিছত আঁতৰৰ পৰাতো পাহাৰখন দেখিবলৈ বৰ পোৱানী নহয় জানো ওচৰত ওচৰলৈ গ'লেহে গম পায় কিন্তু তেনেকেই বহুতে ভাবে আলফা হেৰিটো বহুত ভাল কিন্তু আগত আছিলে আগত আলফাখিনিয়ে বেয়া কাম কৰিছে বুলি কেতিয়াও ক'ব নোৱাৰে সকলো ক্ষেত্ৰতে আলফাই সতৰ্কতাৰে কাম কিছুমান কৰি গৈছিলে মই কৈছোঁ নহয় কোনো ল'ৰা ছোৱালীয়ে বেয়া কামো কৰিব নোৱাৰিছিলে য'তে ত'তে ডাঙৰ মানে মদ ভাং বিৰি চিগাৰেট খাই ডাঙৰক অসন্মান কৰিব নোৱাৰিছিলে মানে সকলোফালেই যোৱা মদ ভাং ড্ৰাগছটো বাদেই কথা এইবিলাক একেবাৰে মানে আঁতৰতে আঁতৰ কিন্তু এতিয়া আপুনি সেই পৰেশ বৰুৱা ভোলাজনক কৈছোঁ কিমান চৰকাৰী স্কুল বন্ধ কৰি পেলাই এতিয়া এনেকুৱা ঠাইত সেই স্কুল বন্ধ কৰি ৱাইন শ্বপো খুলি দিছে তেনেকুৱা তথ্যও আহি পৰিছে আৰু নিউজবিলাকত হয়তো আপুনিও নেদেখাকৈ থকা নাই কিন্তু আপুনি সেইবিলাকত মাত নামাতি পেলাই এতিয়া জুবিন গাৰ্গৰ ওপৰত মাত মাতিছে তাকো কেতিয়া একমাহৰ পিছত আপুনি এতিয়া একদম জংঘলৰ পৰা হোৱা দি আছে আৰু হোৱা কোনে দিয়ে গম পায়নে যিবিলাকৰ কাম নাই সেইবিলাকে জংঘলৰ পৰা হোৱা দিয়ে লোকে দিয়ে খাই পেটটো পোহে লোকে দিয়ে খাই পেটটো পোহে সেইবিলাকে কিন্তু সদায় জংঘলৰ মাজৰ পৰাহে হোৱাটো দিয়ে আৰু বেয়া লাগিছে এইটো কথা কাৰণেই যিয়ে নহওক আমিও এসময়ত জুবিন গাৰ্গক কিবা কিবি কথা কৈছোঁ নাই কোৱা বুলি কেতিয়াও নকওঁ কাৰণ তেওঁ যিটো বেয়া দেখিছোঁ সেইটো আমি কৈছিলোঁ কিন্তু এতিয়াহে আমি গম পাইছোঁ যে জুবিন গাৰ্গৰ গাত কিমান দুখ আচলতে তেতিয়াৰ পৰাই এছামে জুবিন গাৰ্গৰ যি নেকি শুয়ে মায়ে এতিয়াও আছে কিছুমান মানুহ তেওঁলোকে যে জুবিন জুবিন মাৰি আছে তেহেঁত আচলতে জুবিনৰ প্ৰকৃত অনুৰাগী নহয় জুবিনৰ প্ৰকৃত অনুৰাগী হোৱা হয় তেওঁক সদায় ভুলটো আঙুলিয়াই দিলে হয় যে কিবা এটা ভুল কাম কৰিছে তেওঁক সৎ পথলৈ আনিলে হয় কিন্তু সেইটো নকৰিলে তেওঁ মানে কি কৰিলে পিপা বুলি কয় যে মানে মিঠাতেল ভৰাবলৈ আমি যেনেকৈ পিপা ব্যৱহাৰ কৰোঁ ঠিক তেনেকৈ জুবিন গাৰ্গে এনেও মদ খাই ভাল পায় আৰু তেওঁক কি কৰিলে পিপা হিচাপত ব্যৱহাৰ কৰি মদ খুৱাই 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 ধ্বংস কৰিলে আৰু তেওঁ এনেও শিশুকলাপ মন এটা আৰু তেনেকৈ খাই কৰি মাত মানে যেতিয়া নেকি বস্তুটো খাই দিলে খোৱাৰ পিছত সাগৰৰ পাৰত যিখন ফটো আছিল দেখিছে নিশ্চয় কিন্তু সেই পৰেশ বৰুৱা ডাঙৰীয়াই তেওঁ কিয় নক'লে যে সেই ইয়ৰ্ড পাৰ্টিত থকা গোটেই কেইজনকে হেৰি কৰিব লাগে জেৰা কৰিব লাগে তেওঁ মুখত সেইটো ওলাইছেনে সেইটোতো নাই ওলোৱা মুঠতে জুবিনে মদ খাই মৰিছে সেইটো কি দুৰ্ভাগ্যবশতঃ ঘটা এটা ঘটনা তেওঁ সেইটোকে কথা কৈ থৈছে গতিকে আপোনাক কোনেও ন্যায় দিবলৈ কোৱা নাই আপোনাক কোনেও মাত মাতিবলৈ কোৱা নাই মাত্ৰ এষাৰে কোৱা হৈছিলে যে আপুনি কিয় মাত নামাতে এইখিনিয়ে আছিলে কথা আৰু বন্ধু বান্ধৱীসকল আপোনালোকক সকলোকে কৈছোঁ যদি মই কিবা ভুল কৈছোঁ নক'বলগীয়া কথা কৈছোঁ তেন্তে হ'লে একদম ক্ষমা কৰিব আৰু মই যিটো হয় মই সেইটোহে মানে কৈছোঁ দেই গতিকে আপোনালোকৰ পৰা এতিয়া লৈছোঁ বিদায় আৰু মূল কথাটো আপোনালোকক মই কৈয়ে দিলোঁ জুবিন গাৰ্গক আচলতে পৰেশ বৰুৱাই এইবিলাক যে বেবেৰীবাং থাৰ্ড ক্লাছ কথা কৈছে এইবিলাক আচলতে তেওঁ প্ৰতিশোধ লৈছে আৰু এতিয়া আপোনালোকৰ পৰা লৈছোঁ বিদায় বাই বাই